ৰাখিটো বহুতে ইম্পৰ্টেণ্ট বুলি ভাবে ন ৰাখি বহুতে ইম্পৰ্টেণ্ট হয় কিন্তু কুণ্ডলী এখন বিশ্লেষণ কৰিব হলে অকল ৰাখি ৰেচপনচিবল নহয় মনত ৰাখিব যেতিয়া আমি কুণ্ডলী এখন বিশ্লেষণ কৰোঁ তাত অকল ৰাশিটো ৰেচপনচিবল নহয় তাৰ লগত লগ্নৰ ইম্পৰ্টেন্স বহুত বেছি ইয়াতে কি হয় আমি সেইটো বস্তু জনা দৰকাৰ যে ৰাশি লগ্ন নক্ষত্ৰ জন্ম নক্ষত্ৰ এইবিলাক কি হয় আমি জনা দৰকাৰ চাওক ফাৰ্ষ্ট কথা হ'ল কি যে আমি যেতিয়া কুণ্ডলী এখন বিশ্লেষণ কৰিম তেতিয়া আমাৰ ইম্পৰ্টেণ্ট হৈ যাব লগ্ন কাৰণ কিয় লগ্ন হ'ল শৰীৰ আৰু ৰাশি হ'ল মন সেইটো কাৰণে ইয়াতে কি কৈছে ৰাশি অধিপতি যিটো আছে তাত চন্দ্ৰৰ ওপৰত নিৰ্ভৰ কৰে চন্দ্ৰ যিটো ৰাশিত পৰিব যিটো ৰাশিত থাকিব সেইটোৱে হল জাতকৰ জাতিকাৰ কাৰণে ৰাখি সেইটো মেঘৰ পৰা মিনত চন্দ্ৰ যিকোনো জন্মৰ সময়ত যিকোনো আহ ঘৰত থাকিব পাৰে আৰু লগ্ন কি হয় লগ্ন হ'ল যে যেতিয়া জাতকৰ বা জাতিকাৰ জন্ম হৈছিল তেতিয়া পূৰ্ব দিশত

লগ্ন দিছে আৰু ইয়াতে ৰাখিৰ ইম্পৰ্টেঞ্চ কেতিয়া আহিল যে ৰাশিয়ে সেই সময়খিনিৰ কথা কব যে কোনখিনি সময়ত সেই বস্তুবিলাক ঘটিব কোনখিনি সময়ত জাতক বা জাতিকাৰ বিয়া হব কোনখিনি সময়ত চাকৰি হব কোনখিনি সময়ত কেঁচুৱা হব কেতিয়া কি ঘটনা ঘটিব সেইটোৱে ৰাশিয়ে কব কেনেকে কব ৰাশি হল কি যে জাতক বা জাতিকাৰ যেতিয়া জন্ম ৰাশিত ঠিক আছে কোনটো নক্ষত্ৰত তেওঁ জন্ম পাইছে আমি জানো যে এটা ৰাখি তিনিটা নক্ষত্ৰ হব পাৰে অশ্বিনী ৰাখিতে কাৰোবাৰ মেঘ ৰাখি তাত অশ্বিনীত আহ তাত তিনিটা নক্ষত্ৰ থাকিব মেঘ ৰাশিত অশ্বিনী ভৰণী আৰু কৃতিকা আৰু ফুল ডিটেইলছত নাযাওঁ ইয়াৰ বিষয়ে মই অলৰেডি ভিডিঅ' বনাই থৈ দিছো এই তিনিটা নক্ষত্ৰৰে অধিপতি বেলেগ বেলেগ অশ্বিনীৰ অধিপতি হল কেটু ভৰণীৰ অধিপতি শুক্ৰ আৰু কৃতিকাৰ অধিপতি হল আৰু সেই চন্দ্ৰই যিটো নক্ষত্ৰত থাকিব সেইটো একৰ্ডিংলি কি হব দশা অন্তৰ দশাৰ নিৰ্ণয় হব দশাৰ নিৰ্ণয় হব চাপজ কোনোবা যদি কেতু নক্ষত্ৰত থাকে অশ্বিনী নক্ষত্ৰত যদি থাকে চন্দ্ৰদেৱতা মেঘ ৰাশিতে অশ্বলী নক্ষত্ৰত যদি থাকে তেনেহলে কেটোৰ দশা ষ্টাৰ্ট হৈ যাব আশ্চতে জাতকৰ জন্মৰ আৰু যদি চন্দ্ৰদেৱতা সেই মেঘ ৰাশিতে ভৰণী নক্ষেত্ৰত আছে হলে শুক্ৰৰ দশাৰ পৰা ষ্টাৰ্ট হব জাতক দেৱ ৰাতিপুৱাৰ জন্মৰ আৰু যদি কৃতিকা নক্ষত্ৰত থাকে তেনেহ'লে ৰবি দখৰ পৰা ষ্টাৰ্ট হব আৰু এই দখাই কব যে ঘটনাবিলাক কেতিয়া ঘটিব কেতিয়া নঘটে সেইকাৰণে মনত ৰাখিব যে লগ কিন্তু লগ্ন বেছি ইম্পৰ্টেণ্ট যদি কোনো এটা বস্তু লগ্ন যদি ডিনাই কৰি দিয়ে ৰাখিয়ে যিমান ৰাখি যিমান ভাল হ'লেও কোনো ধৰণৰ ৰিজাল্ট নাহে সেইকাৰণে লগ্নক বেছি প্ৰাধান্যতা দিয়া দৰকাৰ চব

অধ্যয়ন কৰিব বস্তু বিলাক সেই আৰু যদি বিচাৰে যে কুণ্ডলী এখন আপোনাৰ জীৱনত কি ঘটনা ঘটিব পাৰে ভাল অভিজ্ঞ জ্যোতিষীৰ পৰামৰ্শ লওক অভিজ্ঞ জ্য়ো মানে পঢ়িছে তেওঁলোকৰ ওচৰত যাওক তেওঁলোকে ভালকে বুজাই কব যে আপোনাৰ একৰ্ডিংলি লগ্ন একৰ্ডিংলি ৰাখিত এনেকুৱা এনেকুৱা ঘটনা ঘটি আছে এনেকুৱা ঘটনা ঘটিব এইটো সময়ত ঘটিব অমুক সময়ত ঘটিব কিন্তু লগ্ন এইটো প্ৰথমতে এলাও কৰিব লাগিব যে আপোনাৰ বিয়া হব নে নহয় ধন হব নে নহয়

ৰাখি নক্ষত্ৰ ডেটত ছয় আঠ বাৰ খুব ইম্পৰ্টেণ্ট হয় আজিৰ ডেটত থাৰ্ড হাউচ বহুত ইম্পৰ্টেণ্ট হয় কাৰণ যদি কাৰোবাৰ সাহস নাথাকে পঢ়া ক্ৰম নাথাকে বা তেওঁ যদি চাকৰি নাথাকে ঘৰৰ পৰা যদি চাওঁ আমি যদি চাকৰি নাথাকে অষ্টম ঘরের পর যদি পিএইচডি করব বিচারে রিসার্চ ওয়ার্ক করব বিচারে অষ্টম ঘর মজবুত হবলি কোনবা যদি বিদেশ যাব বিচারে বিদেশ যাওয়ার কারণে টুয়েলভ নম্বর হাউস তো লাগবে ইম্পর্টেন্ট হয় সেখানে জ্যোতিষ শাস্ত্র না কোনো ভাল ঘর আছে না বেয়া ঘর আছে সকলো ঘরের মহত্ব আছে তাক দুস্থান বলে কিয় কোয়া হয় যে এই চাকরির সূত্রে আমি হয়তো কে এনেকা কিছুমান কাম করবল হব পে যা আমি করব নয় সাপোজ ছয় নম্বর দুস্থান যেহেতু কেতিয়াবা আমি বিদেশত থাকা কাৰণে কি বিদেশত আমি যাব লাগে ঘৰত আমি আহিব নোৱাৰো মা দেউতা বেমাৰ হলে আমি চাব নোৱাৰো তেনেকুৱা কিছুমান কাৰণৰ কাৰণে তাক দুষ্ঠান বুলি কোৱা হৈছে কিন্তু আজিৰ ডেটত এইবিলাক বহুত ইম্পৰ্টেণ্ট কাৰণ হয় সেইকাৰণে আশা কৰোঁ যে বস্তুবিলাক বুজি লয় ভাল জ্যোতিষী পৰামৰ্শ লয় যেতিয়া আপোনালোকে বস্তুবিলাক এনালাইচিছ কৰিব তেতিয়া দেখা পাব যে সকলো বস্তু আপোনাৰ মতে চলি আছে সেইকাৰণে আৰু এবাৰ শেষত কওঁ বাৰে বাৰে যে ৰাশিৰ লগত লগ্নক বেছি মাধ্যম প্ৰাধান্যতা দিব লগ্ন বেছি ইম্পৰ্টেণ্ট হয় ৰাখিতকৈ আশা কৰি এই ভিডিঅ'টো আপোনালোকক জ্যোতিষ শাস্ত্ৰ বুজাত সহায় কৰিব এনেকুৱা ধৰণৰ ইণ্টাৰেষ্টিং টপিক মই আনি থাকো যদি মোৰ ভিডিঅ' চাই ভাল পায় তেনেহ'লে তাক লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ